নমস্কাৰ ক্লাছ 7 সময় ছাত্ৰছাত্ৰীক স্বাগতম জনাইছো আমি আজি আলোচনা কৰিম তোমালোকৰ যেটো পৰিচয় অহা 1.5 আছে তাত যেকেটা অংক দি আছে সেইটা আলোচনা কৰিম আৰু ইয়াতে তোমালোকৰ আসন্ন মানৰ বিষয়ে কোৱা আছে আৰু 1.4 ত অলৰেডি আমি এখিনি আলোচনা কৰিছো যে আসন্ন মান কেনেকৈ নিৰ্ণয় কৰিব লাগে বা আসন্ন মান আমি কেনেকৈ উলিয়াব লাগে আসন্ন মানৰ স্থান বিলাক কেনেকৈ নিৰ্ণয় কৰিব লাগে তো সেই বিষয়ে আমি আলোচনা কৰিছো গতিকে সেইখিনি বস্তু ৰিপিট নকৰো তো তোমালোকে যদি বুজি পোৱা নাই মোৰ WhatsApp গ্ৰুপটোত গৈ জয়েন হৈ ল'ব পাৰিবা তাত তোমালোকে মোক ডাইৰেক্ট সুধিব পাৰিবা আৰু নহলে তোমালোকে আগৰ ভিডিওটো চাই লোৱা 1.4 তেতিয়া বেছি সুবিধা হ'ব ঠিক আছে তো এতিয়া 1.5 যেটো অনুসৰণ আছে প্ৰথম প্ৰশ্নটো কি দিছে চোৱা যে যোৰহাটৰ এজন খেতিয়ক এজনৰ কি কৈছে ধানৰ উৎপাদন 2023 চনত ধানৰ উৎপাদন কৰিছে কিমান এইখিনি 9856 কিলোগ্ৰাম আৰু 2024 ত উৎপন্ন কৰিছে কিমান 12347 কিলোগ্ৰাম গতিকে আমাক কৈছে যে কি এক নম্বৰটো যে দুয়োটা বৰ্ষৰ ধানৰ উৎপাদনৰ পাৰ্থক্য উলিয়াব দিছে এক্সাক্ট পাৰ্থক্য কিমান হয় হেতু উলিয়াব দিছে তো আমি এক নম্বৰটো কৰিছো তো চোৱা এতিয়া এক নম্বৰ এটো যে পাৰ্থক্য উলিয়াব লাগিলে আমি ডাঙৰটোৰ পৰা সৰুটো সদায় বিয়োগ কৰো এতিয়া চাম যে কোনটো বৰ্ষত বেছি ধান উৎপন্ন হৈছে কোনটো বৰ্ষত হৈছে 2024 বৰ্ষত তো লিখা 2024 বৰ্ষত কিমান হৈছে 12347 কিলোগ্ৰাম হয়নে 12347 কিলোগ্ৰাম হৈছে আৰু 2023 বৰ্ষত কিমান হৈছিল 2023 বৰ্ষত হৈছিল 9856 কিলোগ্ৰাম এটা পাৰ্থক্য উলিয়াব দিছে গতিকে আমি কি কৰিম দুটাৰ পৰা ইটোৰ পৰা হেতু বিয়োগ কৰি দিম এটা পাৰ্থক্যটো উলিয়াই দিয়া তো পাৰ্থক্য ইকুৱেল টু কিমান হ'ব এটো বিয়োগ কৰা 7 ৰ পৰা 6 গল থাকিল 1 4 ৰ পৰা 5 নাযায় ইয়াৰ পৰা 1 ধাৰ গলে 14 হল 14 ৰ পৰা 5 গল থাকিল কিমান 9 আৰু এটা থাকিল 2 12 ৰ পৰা 8 গল থাকিল 4 আৰু এটা থাকিব 11 11 ৰ পৰা 9 গল থাকিল 2 এইখিনি কিলোগ্ৰাম কি হৈছে 2491 কিলোগ্ৰাম পাৰ্থক্য হৈছে পাৰ্থক্য উলিয়াব দিছে তো পাৰ্থক্যটো ওলাই গল এটা বি নম্বৰটো কি কৈছে আমাক যে প্ৰতি বছৰে উৎপাদনক নিকটতম হাজাৰলৈ আসন্ন মান উলিয়াই ধানৰ পাৰ্থক্য উলিয়াব দিছে তো দুটাৰে কি আসন্ন মানটো এবাৰ হাজাৰৰ ঘৰলৈ উলিয়াব দিছে প্ৰথমতে তো উলিয়াই লও আমি বি নম্বৰটো কি দিছে যে 12 বা ডাইৰেক্ট এনেকৈ লিখি দিয়া যে 2024 ৰ আসন্ন মান বুলি লিখি দিম হা মই আৰু লিখি নাথাকো যে 2024 বৰ্ষত আসন্ন মান কিমান হ'ব এতিয়া হাজাৰৰ ঘৰ হলে কোনটো হ'ব আমাৰ এটো হাজাৰৰ ঘৰ তো এটোলে লিখা 1 2 পিছতটো চোৱা 3 আছে গতিকে আমি চেঞ্জ কৰিব নালাগে 2 তেনেকৈ থাকিব কাৰণ 5 তকৈ সৰু গতিকে বাকি কেইটা কি দি দিয়া 0 দি দিয়া এইখিনি কেজি হল কি আসন্ন মান 12000 কেজি 2024 বৰ্ষত আৰু 2023 বৰ্ষত কিমান হ'ব আসন্ন মান হাজাৰৰ ঘৰলৈ হলে 9 ঘৰলৈ লিখিব লাগিব আৰু এটো কি আছে 8 আছে গতিকে 5 তকৈ ডাঙৰ গতিকে 9 ৰ লগত আমি কি কৰিব লাগিব এক যোগ কৰিব লাগিব কৰিলে কিমান হ'ব এটো 10000 হৈ যাব হয়নে 10000 কিলোগ্ৰাম 9 ৰ লগত এক যোগ কৰিলে 10 হল আৰু বাকি গোটেইটা 0 দিব লাগে আসন্ন মানত যেটো হাজাৰৰ ঘৰলৈ উলিয়াব দিছে গতিকে সেইকাৰণে আমি কি কৰিছো হাজাৰৰ ঘৰটোত চাইছো বাকিখিনি কি আছে অৰ্থাৎ 2 টো চাইছো হাজাৰৰ ঘৰ ইয়াৰ 2 আগৰটো কি আছে 3 আছিল তো 3 টো যেহেতু আমাৰ কি পাছতকৈ সৰু হয় গতিকে কোনো চেঞ্জ নহল ইয়াতে 9 আছিল 9 ৰ আগত কি আছে 8 আছে 8 টো যেটো পাছতকৈ ডাঙৰ গতিকে 9 ৰ লগত আমি এক যোগ কৰিব লাগিব এতিয়া আমাৰ আসন্ন মান উলিয়াই কেনে হিয়ৰ পাৰ্থক্য উলিয়াব দিছে তো পাৰ্থক্য কিমান হ'ব এতিয়া পাৰ্থক্য উলিয়াই দিয়া যে দুইটাৰ পৰা দুটা বিয়োগ কৰি দিয়া 12000 ৰ পৰা 10000 বিয়োগ কৰিলে কিমান থাকিব 2000 থাকিব তো গতিকে 2000 কিলোগ্ৰাম পাৰ্থক্য ওলাইছে ইয়াতে কিমান আছিল 2491 ইয়াতে কিমান হৈছে 2000 কিলোগ্ৰাম ওকে এতিয়া এটো হল আমাৰ আসন্ন মান উলিওৱা 2 নম্বৰটো হৈ গল 3 নম্বৰটো কি কৈছে যে আনুমানিক পাৰ্থক্য কৃষকক পৰৱৰ্তী বৰ্ষৰ বাবে পৰিকল্পনা কৰাৰ কেনেদৰে সহায় কৰিব এটা আনুমানিক পাৰ্থক্য কি হৈছে যে 2023 তকৈ 2024 ত 2000 কিলোগ্ৰাম কি বেছি মানে মানুহজনে বেছি উৎপাদন কৰিছে গতিকে পৰৱৰ্তী বৰ্ষলৈ কি হ'ব আৰু বেছি সাৰ আৰু জলসিঞ্চনৰ দক্ষ ব্যৱহাৰ কৰি কেনে প্ৰতি হেক্টৰ মাটিত কি কৰিব পাৰিবা আৰু বেছি ধান উৎপন্ন কৰিব পাৰিব গতিকে হেতুই কথাই হল যে আনুমানিক এটা পাই গল যে আইডিয়াটো যে 2000 কিলোগ্ৰাম বেছি উৎপন্ন হৈছে এক বছৰত যদি আমি কি কৰে মানুহজনে সাৰ আৰু জলসিঞ্চন দক্ষতাৰ ওপৰত বেছি গুৰুত্ব দিয়ে তেনেহলে আকৌ নেক্সট বছৰ যদি আৰু ভালকে সাৰ আৰু জলসিঞ্চনৰ ওপৰত ব্যৱহাৰ কৰে তেনেহলে কি হ'ব আৰু বেছি ধান উৎপন্ন হ'ব হেতু কথাই হৈছে তো হৈ গলেটো 1 নম্বৰটো নেক্সট 2 নম্বৰটো আমাৰ কি কৈছে যে সূৰ্যৰ পৰা পৃথিৱীৰ দূৰত্ব দিয়া আছে কিমান পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব তো পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব আমাক কিমান দিছে 149 মিলিয়ন 597,870 হয়নে 149 মিলিয়ন 597,597 হাজাৰ আৰু কিমান 870 ওকে 870 তো এতিয়া আমাক কি কৈছে আৰু সূৰ্যৰ আৰু কি কৈছে নেক্সট মঙ্গল গ্ৰহৰ পৰা সূৰ্যলৈ গড় দূৰত্ব তো মঙ্গল গ্ৰহৰ পৰা সূৰ্যলৈ দূৰত্ব
তো মংগল গ্ৰহৰ পৰা সূৰ্যলৈ দূৰত্ব কিমান হ'ব এতিয়া আমাক কিমান দিয়া আছে 227,943,227,943,000 আৰু কিমান দিছে 824 কিলোমিটাৰ সৰি এইটো 824 কিলোমিটাৰ হয়নে কিলোমিটাৰ এটো কিলোমিটাৰ দিয়া আছে একক ওকে এটা প্ৰশ্নকেইটা আমাক কি দিছে চোৱা যে এক নম্বৰ প্ৰশ্নটো দিছে যে মংগল সূৰ্য আৰু পৃথিৱী সূৰ্যৰ দূৰত্বৰ সঠিক গণনা পাৰ্থক্য গণনা কৰা অৰ্থাৎ দুটাৰ মাজত কি উলিয়াব দিছে পাৰ্থক্য উলিয়াব দিছে তো পাৰ্থক্য আমি কেনেকৈ উলিয়াম সেই একেই নিচিনা আমি কি কৰিম যে এই 149,597 যেটো পাৰ্থক্যটো আমি কেনেকৈ উলিয়াম যেটো দূৰত্ব বেছি সেই দূৰত্ব বেছিটোৰ পৰা কম দূৰত্বটো আমি বিয়োগ কৰি দিম তো এটো যেহেতু মংগলৰ পৰা সূৰ্যলৈ দূৰত্বটো বেছি আছে পৃথিৱীৰ পৰা সূৰ্যলৈ দূৰত্বটো কম গতিকে আমি বেছিটোৰ পৰা কমটো বিয়োগ কৰি দিম অৰ্থাৎ 227,943,000 আৰু কিমান 824 কিলোমিটাৰ তো তাৰ পৰা আমি কি বিয়োগ কৰি দিম 149,597,870 কিলোমিটাৰ এইখিনি আমি বিয়োগ কৰিলো আৰু বিয়োগফলটো কি হ'ব 4 পৰা 0 গল থাকিল 4 তাৰ পিছত 2 পৰা 7 নাযায় 12 পৰা 7 গল থাকিল 5 এটা থাকিলে কিমান হ'ব 7 হ'ব 7 পৰা 8 নাযায় ইয়াৰ পৰা 1 ধাৰ কৰিলো 17 হ'ল 17 পৰা 8 গল কিমান থাকিব 17 9 8 17 গতিকে 9 তাৰ পিছত এটা কিমান থাকিব 2 থাকিব 12 হ'ল 12 পৰা 7 গল থাকিল 5 এটা থাকিব 3 13 পৰা 9 গল থাকিল 4 এটা থাকিব 8 8 পৰা 5 গল থাকিল 3 7 পৰা 9 নাযায় আকৌ 17 হ'ল 17 পৰা 9 গলে কিমান থাকিব 8 এটা থাকিব 11 11 পৰা 4 গল কিমান 7 আৰু এটো 0 গতিকে আমাৰ পাৰ্থক্য কিমান পালো 878,345,000 বা 345,954 কিলোমিটাৰ ঠিক আছে তো এইখিনি হল পাৰ্থক্য আমাক এক্সাক্ট পাৰ্থক্য এইখিনি নেক্সট কৈছে যে কি এই দূৰত্ববোৰ নিকটতম 10 নিযুত স্থানলৈ লৈ কেনে আসন্নমান উলিয়াই এই বানবোৰৰ পাৰ্থক্য উলিয়াব দিছে নিকটতম কি 10 নিযুত স্থানলৈ এটো 10 নিযুত স্থানলৈ হলে আমি এটো যেটো মিলিয়নত দিয়া আছে গতিকে 10 মিলিয়ন স্থানলৈ হ'ব লাগিছিল চাগে তো এটো 10 মিলিয়ন হলে আমাৰ কি হ'ব একক দশক শতক হাজাৰ অযুত লাখ 1 মিলিয়ন 10 মিলিয়ন ইয়ালে আমি কি কৰিব লাগে এতিয়া স্থান মান আসন্নমান ল'ব লাগে তো এতিয়া এ নম্বৰটো হৈ গলে তো বি নম্বৰটো কৰা সৰি এ নম্বৰটো আমাৰ এইখিনিৰ পৰা দিব লাগিব এটো হল আমাৰ এ নম্বৰ বি নম্বৰটো কি হ'ব আসন্নমান উলিওৱা যে পৃথিৱীৰ পৰা সূৰ্যলৈ আসন্নমান পৃথিৱীৰ পৰা সূৰ্যলৈ আসন্নমান কিমান হ'ব এতিয়া এইটো স্থানলৈ উলিয়াব লাগিব 10 মিলিয়ন স্থানলৈ গতিকে কিমান হ'ব এইটো আমাৰ সো ইয়াৰ পিছৰটো কি আছে 9 আছে গতিকে আমি কি কৰিব লাগিব 4 লগত 1 যোগ কৰিব লাগিব 5 আৰু বাকি কেইটা কি লিখিব লাগিব 0 লিখি দিব লাগিব হয়নে 2 3 0 এইখিনি কিলোমিটাৰ বুজি পাইছা আসন্নমান লিখাৰ নিয়মটো কি যে যেটো স্থানলৈ লিখিব দিছে তাৰ পিছৰটো সো কি আছে 9 আছে পাছতকৈ ডাঙৰ গতিকে সেইটো লগত 1 যোগ কৰিব লাগিব আৰু বাকি কেইটা 0 লিখি দিব লাগিব এটো হৈ গল এবাৰ কি কৈছে মংগল গ্ৰহৰ পৰা সূৰ্যলৈ উলিওৱা মংগল গ্ৰহৰ পৰা সূৰ্যলৈ আসন্নমান মংগল গ্ৰহৰ পৰা সূৰ্যলৈ আসন্নমান কিমান হ'ব এতিয়া এটো স্থানলৈ লিখিব লাগে এটো পিছত কি আছে আমাৰ 7 আছে 7 মানে কি পাছতকৈ ডাঙৰ গতিকে 2 লগত আমি কি যোগ কৰিব লাগিব 1 যোগ কৰিব লাগিব কইলে কিমান হ'ব এটো 23 আৰু বাকি কেইটা 0 দি দিয়া এইখিনি কিলোমিটাৰ এতিয়া আমাক কি কৰিব দিছে বিয়োগফলটো উলিয়াব দিছে আকৌ হয়নে পাৰ্থক্য উলিয়াব দিছে চোৱা পাৰ্থক্য গতিকে আকৌ ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰি দিয়া গতিকে পাৰ্থক্য বুলি লিখা পাৰ্থক্য ইকুৱেল টু কি হ'ব যে 230 মিলিয়ন এইখিনি কিলোমিটাৰৰ পৰা আমি কি বিয়োগ কৰি দিম 150 মিলিয়নটো বিয়োগ কৰি দিম ওকে তো বিয়োগ কৰিলে কিমান হ'ব এটো 0 0 0 থাকিব এইকেইটাও 0 0 এটো 0 তো 3 পৰা 5 নাযায় ইয়াৰ পৰা 1 ধাৰ কৰিলে কিমান হ'ল 13 13 পৰা 5 গল থাকিল 8 অৰ্থাৎ 80 মিলিয়ন কি হ'ল আমাৰ কিলোমিটাৰ পাৰ্থক্য হৈছে বুজি পাইছা তো এইখিনি উলিয়াব দিছিলে সিম্পল হয় তোমালোকে জাস্ট আসন্ন মানটো যদি শিকি ল'ব পাৰিছা ভালকৈ আগৰ দুখলি মই শিকাইছো ধুনিয়াকে তো হেতু তোমালোকে আসন্ন মানটো যদি শিকিব পাৰিছা এইখিনি ধুনিয়াকৈ কৰিব পাৰিবা আৰু যদি আসন্ন মানটো এতিয়াও কিবা কনফিউজন আছে মোৰ WhatsApp গ্ৰুপটো তোমালোকে জয়েন হৈ লোৱা তাত কমেন্টত দিয়া আছে লিংকটো তাতে গলে তোমালোকে জয়েন হ'ব পাৰিবা আৰু তাতে মোক ডাইৰেক্টলি তোমালোকে মেছেজ কৰি সুধিব পাৰিবা তো আজিলৈ এইখিনি নেক্সট ইয়াৰ পিছত অনুকৰণটো লৈ আহিম তো তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু ভিডিঅটো চাই থাকিবা ধন্যবাদ